বাতৰি আৰম্ভণিতে আমি আপোনালোকক জনাইছিলোঁ যে গুৱাহাটী মহানগৰীৰ বৰাগাঁৱত এটা লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হৈছে। নিজ গৃহতে পিতৃ আৰু কন্যাক নৃশংস আক্ৰমণ কৰিলে দুৰ্বৃত্তই, কিন্তু এই গোটেই ঘটনাৰ ৰহস্যৰ আৱৰ্তত আচলতে মাতৃ সেই ঘৰখনত নাছিল, পিতৃৰ সৈতে কন্যা আছিলে। কন্যা সপ্তম শ্ৰেণীৰ ছাত্ৰী, নিহত হৈছে সপ্তম শ্ৰেণীত পঢ়ি থকা ছাত্ৰী দিদিক্ষা দাস, ছেইণ্ট মেৰী স্কুলৰ ছাত্ৰী আছিলে। সপ্তম শ্ৰেণীত পঢ়ি থকা ছাত্ৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। আনহাতে তেওঁৰ পিতৃ বঞ্জিত দাসক গুৰুতৰভাৱে আহত অৱস্থাত সংকটজনক অৱস্থাত হাস্পাতালত ভৰ্তি কৰোৱা হৈছে, বৰ্তমান এক্সেল কেয়াৰ হাস্পাতালত ভৰ্তি। এই গোটেই ঘটনাটো একাংশই পৰিয়াল কেন্দ্ৰিক বুলি ক'বলৈ বিচাৰে, কিয়নো দিনৰ ভাগত আচলতে এই ঘৰখনত বঞ্জিত দাসৰ ভাতৃ উপস্থিত হৈছিল, যেতিয়া মাতৃয়ে পোৱা নাছিল ফোনযোগে। তাৰপিছত যোগাযোগ কৰোঁতেই গোটেই কথা পোহৰলৈ আহে যে হত্যাকাণ্ড তাত সংঘটিত হৈছে। আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰৰ সৈতে। হীৰক, গোটেই ঘটনাটো যথেষ্ট ৰহস্যৰ আৱৰ্তত, কি কি গম পোৱা গৈছে, আৰক্ষীৰ ভাষ্য কি? চাওক, এই মুহূৰ্তলৈকে আৰক্ষীয়ে কোনো ধৰণৰ ভাষ্য প্ৰকাশ কৰা নাই। গোটেই ঘটনাটো চাব যায়, সমগ্ৰ ঘটনাটো ৰহস্য আৱদ্ধ বৰ্তমান সোমাই পৰা দেখিবলৈ পোৱা গৈছে। আৰু যি সময়ত ঘটনাটো সংঘটিত হৈছিলে, সেই ঘটনাটো সংঘটিত হোৱাৰ সময়ত কিন্তু তাৰ মাতৃ, সেই মাতৃ সেই ঘৰত নাছিল। আৰু মাতৃ যি সময়ত আহিলে সেই সময়ত তেওঁৰ সেই সময়ত দেখিলে স্বামী আৰু তেওঁৰ যি কন্যা নিথৰদেহ পৰি থকা দেখিলে। আৰু যিটো স্বামী সংকটজনক অৱস্থাত আছিলে, সংকটজনক অৱস্থাত অনাৰ বাবে থকাৰ বাবে যিটো যি এক্সেল কেয়াৰ হস্পিটেল আছিলে, সেই এক্সেল কেয়াৰ হস্পিটেললৈ অনা হৈছিল। কিন্তু এই মুহূৰ্তত জানিব পৰা অনুসৰি তেওঁক বৰ্তমান জি এম চি এছ যি আছে জি এম চি এছলৈ লৈ যোৱা হৈছে বুলি এই মুহূৰ্তত জানিব পৰা গৈছে। আৰু বিশেষকৈ এই আচলতে হত্যাকাণ্ড কিয় সংঘটিত হ'ল বা এই ঘটনাকাণ্ডৰ লগত কোন জড়িত আছে আছিলে এই বিষয়ে জানিবলৈ আৰক্ষীয়ে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে। হয়তো তদন্তৰ সকলো কথা স্পষ্ট হৈ পৰিব। আৰু কিছুসংখ্যক লোকে অভিযোগ কৰিছে বা বিভিন্ন কথা ক'ব বিচাৰিছে, এয়া আৰ্থিক দৈন্যতাৰ কাৰণে নে পৰিয়ালকেন্দ্ৰিক সংঘাতৰ কাৰণে এনেধৰণৰ ঘটনা সংঘটিত হৈছে বুলি কৈছে। কাৰণ পুৱাৰ ভাগতো বা দুপৰীয়া ভাগতো কিছু তৰ্কাতৰ্কি লিপ্ত হোৱা কথা বা পৰিয়ালৰ লগত লিপ্ত হোৱা কথা জানিব পৰা গৈছিল। আৰু তাৰপিছতে এই বিয়লি ভাগলৈ, অৰ্থাৎ যদি চাব যায় সাতৰ পৰা আঠ বজাৰ ভিতৰত এই ঘটনাটো ছয়ৰ পৰা সাত বজাৰ ভিতৰত এই ঘটনাটো সংঘটিত হৈছিল। আৰু সমগ্ৰ ঘটনাটো চাব যায় গোটেই ৰহস্য আৱদ্ধত সোমাই পৰিছে। আৰু মই ক'ব বিচাৰিম যে যিগৰাকী আচলতে সপ্তম শ্ৰেণীৰ ছাত্ৰী আচলতে ছেইণ্ট মেৰীজত পঢ়ি আছিলে আৰু তেওঁৰ নাম আছিলে দিদিশা দাস, আচলতে তেওঁক হত্যা কৰা হৈছে। আৰু লগতে সংকটজনক অৱস্থাত পিতৃ বঞ্জিত দাসক উদ্ধাৰ কৰা হৈছে। বঞ্জিত দাসক উদ্ধাৰ কৰাৰ পিছতেই এই যি এক্সেল কেয়াৰ হস্পিটেল আছিলে তালৈ অনা হৈছিল। আৰু তালৈ অনাৰ পিছতে তেওঁক এই মুহূৰ্তত জি এম চি এছলৈ লৈ যোৱা হৈছে। আৰু গোটেই ঘটনাটো মই পূৰ্বতে উল্লেখ কৰা অনুসৰি এতিয়া উল্লেখ কৰিম যে গোটেই ঘটনাটো ৰহস্য আৱদ্ধত সোমাই পৰিছে আচলতে কিহৰ বাবে, কোনে কিহৰ বাবে। যিহেতু একাংশই প্ৰথমে জনাইছিলে যে ওচৰ চুবুৰীয়াই, তেওঁলোকে জনাইছিল যে বঞ্জিত দাসৰ তৃতীয়জন ভাতৃ ককায়েক আহিছিল, তাত আছিল দিনৰ ভাগত, আৰু ককায়েকে তাত গাড়ীত বহি আছিলে চাৰিচকীয়াখনত, আৰু চালকে গৈ ভিতৰলৈ সোমাইছিলে গৈ, আৰু চালকৰ পাছফালে তাত তেজৰ চেকুৰা দেখিছিলে একাংশই। এই ধৰণৰ কথা বতৰাখিনিও কিছু পোহৰলৈ আহিছে। ইয়াৰ পূৰ্বে আমি আমাৰ সতীৰ্থ উৎপল হালৰ সৈতে সংযুক্ত হওঁতে সেইখিনি কথা উৎপলে কৈছিলে। আচলতে সেয়া দুৰ্বৃত্ত যদি হয়, দুৰ্বৃত্ত কোন আৰু আৰু কি হ'ব পাৰে? চাওক, দুৰ্বৃত্ত আচলতে কোন আৰু কি হ'ব পাৰে এই বিষয়ে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আৰু যিহেতু আপুনি উল্লেখ কৰিছে যে তেওঁ তৃতীয়জন ভাতৃ আহিছিল বুলি কৈছিলে আৰু তেওঁ গাড়ীত বহি আছিলে, পিছত যি সময়ত আনজন ব্যক্তি তেজৰ চকুৰা লাগি আছে বুলি বিভিন্নজনে ইতিমধ্যে উল্লেখ কৰিছে, কিন্তু আৰক্ষীয়ে তেওঁলোককো সোধপোছ অনুসন্ধান অব্যাহত ৰাখিছে। আৰু প্ৰথমতে যিহেতু তাত যি সময়ত নশ্বৰ দেহটো পোৱা গৈছিলে বা যি সময়ত ডেডবডিটো পোৱা গৈছিলে সেই সময়ত আচলতে ফৰেঞ্চিকৰ দল যোৱা হৈছিলে। আৰু ফৰেঞ্চিকৰ দল যায় তাত যিহেতু কিছু যিবোৰ আচলতে প্ৰাথমিক অনুসন্ধান বা প্ৰাথমিক যিবোৰ কৰিবলগীয়া আছে সেই কৰিবলগীয়া কামসমূহ কৰিছে। আচলতে পৰিয়ালকেন্দ্ৰিক সংঘাতৰ কাৰণে এই হত্যাকাণ্ড নে অন্য কিবা কাৰণে হত্যাকাণ্ড, এই হত্যাকাণ্ডৰ কিহৰ বাবে হৈছিলে ইতিমধ্যে আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে। ইয়াৰ গড়চুক আৰক্ষীৰ যিটো দল আছিলে সেই দলটো উপস্থিত হোৱাৰ পিছতেই বিভিন্নজনৰ পৰা সাক্ষ্য সংগ্ৰহ কৰিছে বা বিভিন্নজনৰ পৰা ভাষ্য সংগ্ৰহ কৰিছে আচলতে দুপৰীয়া ভাগত কি হৈছিলে বা কেনেদৰে এই হত্যাকাণ্ডটো সংঘটিত হ'ল বিভিন্ন ভাষ্য প্ৰকাশ কৰিছে। আৰু লগতে যিসকল আত্মীয় আছিলে সেই আত্মীয়সকলেও ইতিমধ্যে সোধপোছ অব্যাহত ৰাখিছে। আৰু যিহেতু মই ক'ব বিচাৰিম যে যিগৰাকী আচলতে ইতিমধ্যে সংকটজনক অৱস্থাত লৈ অহা আছিল তেওঁ জি এম চি এছলৈ লৈ যোৱা হৈছে। আৰু এই ঘটনাকাণ্ডৰ মূল ৰহস্য কি বা মূল হত্যাকাণ্ড কিয় সংঘটিত হ'ল এই বিষয়ে আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে। নিশ্চয়কৈ আৰু কোনো লোকৰ ভাষ্য পাইছে যে আঘাত যদি আছে তেওঁৰ দেহত বঞ্জিত দাসৰ, সেয়া আঘাত কেনেকুৱা? আৰু আৰক্ষীয়ে প্ৰথমে সন্দেহো কৰিছে, একাংশই সন্দেহ কৰা মতে যে বিহপান প্ৰথমে পিতৃয়ে কৰোৱাইছিলে কন্যাক আৰু তাৰপিছত নিজে বিহপান কৰিছিলে, এই ধৰণৰ কথা কিছু আচলতে চৰ্চা চলিছে।
নিশ্চয় এনে ধৰণৰ কথা কিছু চৰ্চা চলিছে যে আৰ্থিক কিছু সংখ্যক লোকে কৈছে যে আৰ্থিক দৈন্যতাৰ বাবে তেওঁলোকে বিপান কৰিছিল আৰু বিপান কৰি যিহেতু তেওঁলোকে এই এই তেওঁলোকে যিহেতু এনেধৰণৰ কৈছে বিভিন্ন ভাষ্য প্ৰকাশ কৰিছে কিন্তু এই মুহূৰ্তত মই ক'ব বিচাৰিম যে ক'ব বিচাৰিম যে যিহেতু কি কাৰণে আচলতে এই হত্যাকাণ্ড সংঘটিত হ'ল সেয়া আচলতে আৰক্ষীৰ তন্ত্ৰ যি অনুসন্ধান সেই অনুসন্ধান অব্যাহত ৰাখিব কিন্তু এই মুহূৰ্তত যিহেতু এক্সেল কেয়াৰ হস্পিটেলৰ যি চৌহদত আচলতে এক্সেল কেয়াৰ হস্পিটেলত যিহেতু প্ৰায় জি এম চি এছলৈ লৈ যোৱা হৈছে আৰু ক'ব বিচাৰিম যে যি হত্যাকাণ্ড সংঘটিত হ'ল আচলতে হত্যাকাণ্ড এই বিপান কৰি হত্যাকাণ্ড সংঘটিত কৰিছিল নে অন্য কিবা আৰক্ষীয়ে যি মনোনীত পৰীক্ষা কৰিব সেই মনোনীত পৰীক্ষাৰ সকলো স্পষ্ট হ'ব গীত আছিল নিশ্চয়কৈ হয়তো বহু কথা পোহৰলৈ আহিবলৈ এতিয়া বাকী আছে জে এম চি এইচলৈ ইতিমধ্যে পঠোৱা হৈছে জি এম চি এইচলৈ ক্ষমা কৰিব আৰু এই গোটেই ঘটনাক লৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ হিৰক আমাৰ সবিশেষ আপুনি জনালে কিন্তু এই গোটেই ঘটনা যথেষ্ট ৰহস্যৰ আৱৰ্তত সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল হৈ পৰাৰ কাৰণে বেথানহামৰ লোকসকল কৰ্মহীন হৈ পৰা পৰিলক্ষিত হৈছে 70% যি পৰ্যটন সেই পৰ্যটন বন্ধ ইতিমধ্যে 70% হোটেল বন্ধ হৈ পৰিছে আৰু যিবোৰ দোকান পোহাৰ বৰদিনক কেন্দ্ৰ কৰি গঢ় লৈ উঠে সেই দোকান পোহাৰসমূহ গঢ় লৈ উঠা নাই কোনো লোক বাহিৰলৈ ওলাই অহা নাই সকলো লোক নিজৰ ঘৰতে আছে যীশুখ্ৰীষ্টৰ জন্মদিনৰ দিনটোত বেথানহামত এনে এক পৰিস্থিতি ইয়াৰ কাৰণটো হৈছে এয়া হৈছে ৱেষ্ট বেংক এয়া হৈছে ইজৰাইল এইখন বগা ছবিৰ যি অংশ সেই ছবিৰ অংশখন হৈছে ইজৰাইল আৰু এইখন হৈছে গাজা ষ্ট্ৰীপ আৰু ইজৰাইল গাজা ষ্ট্ৰীপত বাহৰ পাৰি থকা হামাছ আৰু ইজৰাইল সেনা বাহিনীৰ মাজত যি এক তুমুল যুদ্ধ সেই যুদ্ধৰ যি প্ৰভাৱ সেই প্ৰভাৱ ইজৰাইলৰ পশ্চিম প্ৰান্তৰ যি এই বেথেলহাম ৱেষ্ট বেংকৰ বেথেলহাম সেই পশ্চিম প্ৰান্ততো পৰিছে এয়া হৈছে ভূমধ্য সাগৰ এয়া হৈছে গাজা ষ্ট্ৰীপ তলত আছে ইজিপ্ত ওপৰত আছে লেবানন পশ্চিমত আছে জৰ্ডান অৰ্থাৎ ৱেষ্ট বেংকৰ পশ্চিমত জৰ্ডানৰ অৱস্থিতি আৰু এই যুদ্ধৰ যি প্ৰভাৱ গাজা বৌদ্ধভূমিৰ প্ৰভাৱ বেথেলহামত পৰিছে আৰু যুদ্ধৰ যদি সবিশেষ জনাবলৈ যোৱা যায় এই মুহূৰ্তলৈকে যুদ্ধত প্ৰায় 20,424 লোকৰ মৃত্যু হৈছে আৰু মৃতকৰ প্ৰায় 98% লোক গাজাৰ নিবাসী হামাছ আৰু ইজৰাইলৰ মাজত ইজৰাইল সেনা বাহিনীৰ মাজত কিছুদিনৰ আগতে যদিও এসপ্তাহৰ কাৰণে যুদ্ধবিৰতি হৈছিল যুদ্ধবিৰতি সমাপ্ত হোৱাৰ পিছত ইজৰাইলে পুনৰ আক্ৰমণ কৰিলে হামাছে পুনৰ প্ৰত্যাক্ৰমণ আৰম্ভ কৰিছে যোৱা 24 ঘণ্টাত 200 স্থানক টাৰ্গেট কৰি লৈছিলে ইজৰাইল সেনা বাহিনীয়ে গাজাৰ আৰু এই 200 স্থানক টাৰ্গেট কৰি লোৱাৰ ফলত বিভিন্ন প্ৰকাৰে আকাশমাৰ্গেদি বা ভূমাৰ্গেদি আক্ৰমণ কৰাৰ ফলত যোৱা 24 ঘণ্টাত 161 জন লোকৰ গাজাত মৃত্যু হৈছে আজিৰ তাৰিখত গাজাৰ পপুলেশ্যন হৈছে 23 লক্ষ লোক আজিৰ তাৰিখত গাজাত 80% লোক গৃহহীন বহু হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছে যিসকল লোক জীৱিত হৈ আছে তেওঁলোক গৃহহীন বুলি গতিকে তেনেস্থলত বেথেলহামবাসীয়ে ক'ব বিচাৰে তেনেস্থলত বেথেলহামত বৰদিন উদযাপন কৰাৰ কোনো যুক্তি নাথাকে বা যি সময়ত গাজাৰ লোকসকলে জীয়াতু ভুগিছে মৃত্যুৰ খনগনি আছে তেনে সময়ত বেথেলহামত বৰদিন উদযাপন কৰাৰ পৰা বিৰত হৈ আছে বেথেলহামৰ লোকসকল বেথেলহামত যিহেতু মূলত আজিৰ তাৰিখত বেথেলহামৰ নিবাসীসকল আৰবৰ মুছলমানসকল সংখ্যাগৰিষ্ঠতাৰ সমান্তৰালকৈ আৰবীয় যিসকল খ্ৰীষ্টান ধৰ্মীয় লোক সেইসকলো আছে কিন্তু বিশ্বৰ অন্যতে অন্যতম এখন ধৰ্মীয় স্থান বেথেলহাম যি স্থানৰ গুৰুত্ব বৰদিনৰ দিনটোত সবাতোকৈ বেছি সেই স্থানত আজি এই ধৰণৰ পৰিৱেশ পৰিলক্ষিত হৈছে এই যুদ্ধৰ কাৰণে এই পৰিৱেশৰ অৱসান বেথেলহামত কেতিয়া ঘটিব অৰ্থাৎ যুদ্ধৰ অৱসান কেতিয়া ঘটিব আজিৰ তাৰিখত স্পষ্টকৈ কোনো এজন ব্যক্তি বা কোনো এখন দেশে কোনো এজন ৰাষ্ট্ৰপ্ৰধানে ক্ষমা কৰিব কোৱাৰ এক স্থিতিত নাই মাৰ্কিন যুক্তৰাষ্ট্ৰ যদিও বাৰম্বাৰ হস্তক্ষেপ কৰিছে আৰু কৈছে এই যুদ্ধত নিৰপৰাধী লোকৰ মৃত্যু হ'ব নালাগে কিন্তু তৎসত্ত্বেও যি নিখুঁত টাৰ্গেট লক্ষ্য ভেদি যুদ্ধ কৰিব পৰা নাই ইজৰাইলে এই 20,000-22,000 লোকৰ ভিতৰত কিমান নিৰপৰাধী লোক কিমান হামাছৰ সদস্য সেই কথা স্পষ্টভাৱে এই মুহূৰ্তত কৈ দিয়াটো টান গতিকে তেনে জটিল পৰিৱেশত জটিল এক পৰিস্থিতিত বেথেলহামত তেনে এক পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে এতিয়া আজিৰ তাৰিখত সকলোতকৈ ডাঙৰ প্ৰশ্নটো এই পৰিৱেশৰ অৱসান ক'ত প্ৰিয় দৰ্শক এই বাতৰিয়ে শিৰোনাম দখল কৰিছে আজি বৰদিনৰ দিনটোত বা বৰদিনৰ দিনাখন এই বাতৰিয়ে শিৰোনাম দখল কৰিছে সংবাদ মাধ্যমৰ বেথেলহাম নিজম পৰিলে প্ৰাণস্পন্দনহীন হৈ পৰিলে বেথেলহাম ইয়াৰ কাৰণ
রাজনীতিত প্রবেশৰ চৰ্চাৰ মাজতে লক্ষীমপুৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ পদত্যাগ পত্ৰ আৰক্ষী সঞ্চালক প্ৰধানৰ জৰিয়তে ৰাজ্যৰ মুখ্য সচিবলৈ নিচৰ্ত পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে আইপিএছ বিষয়া গৰাকীয়ে এতিয়া প্ৰশ্ন হ'ল যে আইপিএছৰ পৰা পদত্যাগৰ পিছত সঁচাকৈ ৰাজনীতি যোগ দিব নেকি আনন্দ মিশ্ৰয়ে স্বাধীনতা বিচাৰি এখন পত্ৰ স্বাধীনতা বিচাৰি ৰাজ্যৰ মুখ্য সচিবলৈ পত্ৰ লিখিলে আইপিএছ আনন্দ মিশ্ৰ পত্ৰত আবেদন নিচৰ্ত পদত্যাগৰ আৰক্ষী সঞ্চালক প্ৰধানৰ জৰিয়তে ৰাজ্যৰ মুখ্য সচিবলৈ লিখা এই পত্ৰখনত উল্লেখ আছে মই 16/1/2024ৰ পৰা কাৰ্যকৰী হোৱাকৈ ভাৰতীয় আৰক্ষী সেৱাৰ পৰা নিচৰ্ত পদত্যাগৰ বাবে আবেদন জনালোঁ এটা স্বতন্ত্ৰ আৰু স্বাধীন জীৱনৰ বাবে যিটো মই নানা সামাজিক কাৰ্য আৰু অন্য কামৰ জৰিয়তে পূৰণ কৰিব বিচাৰোঁ যিটো আইপিএছৰ পৰিসীমাৰ ভিতৰত থাকি কৰাটো সম্ভৱ নহয় পিছে কৰ্মজীৱনৰ সুমাজত হঠাৎ কিয় স্বাধীন জীৱনৰ প্ৰয়োজনীয়তা অনুভৱ কৰিলে আনন্দ মিশ্ৰ দুৰ্দান্ত সাহস কাৰ্যকুশলতাৰে অসম মেঘালয়ৰ 2011 বেটছৰ আইপিএছ কেডাৰ আনন্দ মিশ্ৰই চাকৰিৰ ক্ষেত্ৰত চৰ্চা আৰু সাফল্য দুয়োটাই লাভ কৰিছে তেনেস্থলত হঠাৎ কিয় এই সিদ্ধান্ত কাৰণ এটাই আনন্দ মিশ্ৰই বিহাৰৰ পৰা নিৰ্বাচন খেলাৰ চলি আছে চৰ্চা বিহাৰৰ পৰা বিজেপিৰ টিকটত লোকসভা নিৰ্বাচন খেলাৰ সম্ভাৱনা ইতিমধ্যে চিনেমাৰ নায়কৰ দৰে অপৰাধীৰ বিৰুদ্ধে সাহসেৰে যুঁজি বিভিন্ন স্তৰত জনপ্ৰিয়তা অৰ্জন কৰিছে আনন্দ মিশ্ৰই জনতাৰ মৰমক ভূতলৈ পৰিৱৰ্তন কৰি হয়তো স্বতন্ত্ৰ ক্ষমতা হস্তগত কৰাৰ মন মিশ্ৰৰ যি ক্ষমতা আৰক্ষীৰ পৰিসীমাত পোৱা নাছিল আইপিএছ মিশ্ৰই ইয়াৰ ইংগিতো বহন কৰিছে মিশ্ৰৰ পত্ৰখনে উল্লেখযোগ্য যে মণিপুৰৰ হিংসাত্মক ঘটনাৰ তদন্তৰ বাবে SIT অন্তৰ্ভুক্ত কৰিছিল আনন্দ মিশ্ৰ লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত নিউজ ডেস্ক News18 অসম নৰ্থ ইষ্ট মাজুলীত আৰ এছ এছ প্ৰধান মোহন ভাগৱতক সাক্ষাৎ কৰিলে আইপিএছ বিষয়া আনন্দ মিশ্ৰই উত্তৰ কমলাবাৰী সত্ৰত মোহন ভাগৱতৰ সৈতে সৌজন্যমূলক সাক্ষাৎ কৰিছে আনন্দ মিশ্ৰই ভাৰতীয় অসামৰিক সেৱাৰ পৰা অব্যাহতি বিচাৰি পত্ৰ প্ৰেৰণ কৰাৰ পিছতে মোহন ভাগৱতৰ লগত হোৱা এই সাক্ষাতে কিন্তু বিশেষ তাৎপৰ্য বহন কৰিছে বিশেষকৈ এই সন্দৰ্ভত চৰ্চাও চলি আছে যে আনন্দ মিশ্ৰ এতিয়া ৰাজনীতিত নামিব তাৰ মাজতে এই বিশেষ দৃশ্যটোৱে আচলতে বিশেষ চৰ্চাৰ খোৰাক দিছে সকলোকে কিয়নো বিহাৰৰ পৰা বিজেপিৰ টিকটত আনন্দ মিশ্ৰই লোকসভা নিৰ্বাচন খেলাৰ এটা চৰ্চা তুংগত আছে ইপিনে মোহন ভাগৱত তেওঁ মাজুলীত ভ্ৰমণৰ সময়ছোৱাতে উপস্থিত হ'ল যিহেতু আনন্দ মিশ্ৰ সপৰিয়ালে মাজুলীত উপস্থিত হৈ দক্ষিণপাট সত্ৰত সেৱা লৈ চামগুৰি সত্ৰৰ মুখা শিল্প পৰিদৰ্শন কৰিলে লক্ষীমপুৰ আৰক্ষী অধীক্ষকগৰাকীয়ে লগতে আই পি এছৰ পৰা পদত্যাগ বিচৰা সন্দৰ্ভত আনন্দ মিশ্ৰই ক'লে যে মা আৰু মাটিয়ে মোক মাতিছে অৰ্থাৎ তেওঁ স্পষ্টকৈ এটা ইংগিত দিছে বাকী সময় মোৰ সেৱাৰ বাবে কাম কৰিব বুলিও মন্তব্য মাৰ সেৱাৰ বাবে কাম কৰিব বুলিও মন্তব্য আনন্দ মিশ্ৰৰ নাই নাই সেইটো এনেকুৱা কোনো প্লেন নাই মইতো আহিছোঁ মোৰ পৰিবাৰ একচুৱেলি আহিছিলে তো মোৰতো বৰ্ডাৰ হয় মোৰ ফেমিলি মেম্বাৰ্ছ মোৰ চব ঘৰৰ মানুহ আহিছিলে তো মই আহি গম পালোঁ কেনেকৈ চলি আছে এইটো নাথিং লাইক দেট আমি নতুন ৰূপত আপোনাক আমি আকৌ দেখা পাম দেখা পোৱাটো ইম্পৰ্টেণ্ট কি ৰূপত নাজানো দেখা পোৱাটো ইম্পৰ্টেণ্ট লেটছ চি হাইছে নাই এইটো লিখাই আছে আপুনি আমি নাজানো কেনেকৈ এইটো গ'ল এতিয়া অলপ গাঁৱত যাওঁ গাঁৱত গৈ অলপমান থাকিব লাগে জানো দেউতাৰ লগত গাঁৱত গৈ অলপ থাকোঁ নিজৰ তাত মানুহ আছে বহুত বিচাৰে কি আপুনি মানতো আই পি এছ হৈ গ'লে নিজৰ কাৰণে যি আছে আমাৰ গাঁৱতো কোনে চাব আমাৰ পৰিবাৰক কোনে চাব নাই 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 সেইটো মানে ওলাইছে মানে মনততো যি আহে মানুহ ক'ব পাৰে ছ'চিয়েল কথা ক'লে মানুহ পলিটিকেলি কয় কিন্তু কি হ'ব আগতো কোনো নাজানে আপুনিও নাজানে আগে আপুনি হয়তো আগে কি হৈ যাব বাট মই গৈ অলপমান চাই চাওঁ কেনেকুৱা ইউনো জীৱনটো কোনফালে আগে আগবাঢ়ে ইমান প্লানিং নাই লেটছ চি কি হয় নাই নাই সেইটোতো বিচাৰে আমিতো মানে এইটোতো কোৱা নাই আমিতো কাৰো কোনো বেয়া কাৰণে যোৱা নাইতো আমিতো ইমান ভাল আছোঁ এটা জিলাত এছ পি দি ৰাখিছে তো আৰু কি ভাল কৰিব কাৰোৰ লগত ইমান ভাল এটা সুযোগ দিছে কাম কৰাৰ কাৰণে এইটোতো কোনো একদম নাই মানে ইয়ালৈ ভাল কাৰ্ডাৰ নহয় মইতো কৈ থাকোঁ অসমলৈ ভাল জেগা নাপাব আপুনি কাম কৰাৰ কিন্তু আৰু থাকে মানুহ বহুত কিছু থাকেতো যিটো জবৰ আগতো থাকে মানে এটা সৰু জীৱন আছে মই ভাবিলোঁ এইটোত খতম হৈ যাব নেকি এইটো কৰি কৰি সেইকাৰণে আৰু বস্তু আছে গাঁৱত যাব লাগে বেচিকেলি অলপ তাত গৈ মোৰ বহুত ইচ্ছা আছে কিন্তু এটা বিহাৰৰ ল'ৰা হওক আৰু বিহাৰৰ যে দুৰ্গতিটো এনেকুৱা এটা চাই আছোঁ মোৰ গাঁৱৰ ঘৰত কাৰো পঢ়াই কৰাৰ স্কুল নাই এটা কাম কৰাৰ জেগা নাই বহুত প্ৰব্লেম আছে তো যদি ঘৰৰ ল'ৰা ঘৰক নাচায় কোনে চাব
ঘৰৰ ল'ৰা তেওঁ ঘৰলৈ যাবলৈ বিচাৰিছে কি নহওক এই গোটেই বিষয়টোক লৈ আচলতে প্ৰতিক্ৰিয়া কিছু দেখা গৈছে। ইফালে সত্ৰনগৰী মাজুলীত আৰ এছ এছ প্ৰধান মোহন ভাগৱত যিহেতু উপস্থিত হৈছে, ডিব্ৰুগড়ৰ পৰা মাজুলীত উপস্থিত মোহন ভাগৱত আৰু উত্তৰ কমলাবাৰী সত্ৰ পৰিদৰ্শন কৰিলে মোহন ভাগৱতে। নিশাটো উত্তৰ কমলাবাৰী সত্ৰতে কটাব আৰ এছ এছ প্ৰধানগৰাকীয়ে। কাইলৈ পূৰ্বোত্তৰ সন্ত মণিকাঞ্চন সন্মিলনত তেওঁ ভাগ ল'ব। উত্তৰ পূবৰ প্ৰায় 150 গৰাকী ধৰ্মগুৰুৰ লগত কৰিব আলোচনা আৰু কাইলৈ আউনীআটী আৰু দক্ষিণপাট সত্ৰ পৰিদৰ্শনৰো সম্ভাৱনা আছে। শুকুৰবাৰে লুইত সোৱণশিৰি সমাৱেশত ল'ব অংশ। গড়মূৰাৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত হ'ব সমাৱেশ। ইজৰাইল হামাছৰ যুদ্ধৰ প্ৰসংগ। এই যুদ্ধৰ মাজতে দিল্লীত ৰহস্যজনক এটা বিস্ফোৰণ ঘটিল আৰু প্ৰচণ্ড বিস্ফোৰণত কঁপি উঠিছিল দিল্লীত থকা ইজৰাইলী দূতাবাস। ঘটনাস্থলী দিল্লী আৰক্ষীয়ে উদ্ধাৰ কৰিলে এখন ভাবুকি ভৰা পত্ৰ। ইজৰাইল আৰু হামাছৰ যুদ্ধৰ পাৰ্শ্বক্ৰিয়া দিল্লীত দেখিবলৈ পোৱা গৈছে। বুধবাৰে সন্ধিয়া দিল্লীৰ ইজৰাইলৰ দূতাবাসৰ সমীপত এক বিস্ফোৰণ সংঘটিত হোৱাৰ ঘটনাই সকলোকে সচকিত কৰিছে। বোমা বিস্ফোৰণৰ শব্দৰ পিছতে আৰক্ষীক অৱগত কৰে এজন ব্যক্তিয়ে আৰু আৰক্ষী অৱগত হোৱাৰ পিছতে হাহাকাৰ লাগে। ঘটনাস্থলীত উপস্থিত হয় বহুকেইটা তদন্তকাৰী সংস্থা। এনআইএ উপস্থিত হয়, দিল্লী আৰক্ষী উপস্থিত হয় আৰু তদন্ত আৰম্ভ কৰে। ঘটনাস্থলীৰ পৰা এখন পত্ৰ উদ্ধাৰ কৰা হৈছে আৰু সেই পত্ৰখনত আৰক্ষীৰ সূত্ৰই জানিবলৈ দিয়া মতে সেই পত্ৰখনত দিল্লীৰ যি ইজৰাইলৰ ৰাষ্ট্ৰদূত তেওঁক তিৰস্কাৰ কৰা হৈছে। ইজৰাইলৰ যি নেশ্যনেল ছিকিউৰিটি কাউন্সিল, সেই নেশ্যনেল ছিকিউৰিটি কাউন্সিলে ইতিমধ্যেই ভাৰতবৰ্ষত থকা ইজৰাইলৰ নাগৰিকসকলৰ কাৰণে সতৰ্কবাণী জাৰি কৰিছে। তেওঁলোকক যথেষ্ট লোকৰ সমাগম হোৱা স্থানত নাযাবলৈ পৰামৰ্শ দিয়া হৈছে। তেওঁলোকক তেওঁলোকৰ ভ্ৰমণসূচী ছ'চিয়েল মিডিয়াত নিলিখিবলৈ পৰামৰ্শ দিয়া হৈছে আৰু তেওঁলোকক তেওঁলোক যে ইজৰাইলৰ নিবাসী সেই কথা গম পোৱাকৈ কোনো ধৰণৰ পোচাক পৰিধান কৰাৰ পৰা বিৰত থাকিবলৈ কোৱা হৈছে। তদন্ত চলি আছে। তেল আবিবে ক'ব বিচাৰে এয়া এক সন্ত্ৰাসবাদীৰ আক্ৰমণ। যিখন পত্ৰ উদ্ধাৰ হৈছে সেই পত্ৰখন ইতিমধ্যে ফৰেনচিক গৱেষণাগাৰলৈ প্ৰেৰণ কৰা হৈছে আৰু এই যি বিস্ফোৰণ, এই বিস্ফোৰণৰ আঁৰত কোন আছে সেই কথা কিন্তু এতিয়াও স্পষ্ট হোৱা নাই বা তদন্তকাৰী প্ৰতিষ্ঠানসমূহে মুকলিকৈ কোৱা নাই। হামাছ আৰু ইজৰাইলৰ যুদ্ধ চলি আছে। অক্টোবৰৰ 7 তাৰিখৰ সেই যি হামাছৰ আক্ৰমণ হৈছিল ইজৰাইলত, সেই আক্ৰমণৰ পিছত ইজৰাইলে প্ৰত্যাক্ৰমণ কৰিছিলে। মাজতে 7 দিনৰ কাৰণে যুদ্ধবিৰতি হৈছিল যদিও এতিয়া কিন্তু যুদ্ধ তুংগত আৰু বেঞ্জামিন নেতানিয়াহুৱে ইতিমধ্যে স্পষ্ট কৰি দিছে যুদ্ধ চলিব, বহুদিনলৈকে চলিব। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এক সজাতি দলৰ সৈতে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এক আলোচনাত মিলিত হৈছিল আৰু সেই আলোচনাত ইজৰাইলে কৈছে সাধাৰণ লোক যাতে ক্ষতিগ্ৰস্ত নহয় সেই কথা আগত ৰাখি, সেই লক্ষ্য আগত ৰাখি হামাছৰ শিবিৰসমূহক লক্ষ্য হিচাপে বাছি ল'ব ইজৰাইলে। কিন্তু যুদ্ধ চলি থাকিব আৰু এতিয়া এই যুদ্ধৰ প্ৰভাৱ দেখা পোৱা গৈছে। দিল্লীত সতৰ্কবাণী জাৰি কৰা হৈছে ভাৰতত থকা ইজৰাইলৰ নাগৰিকসকলৰ কাৰণে। জয়পুৰত ভয়ংকৰ হিট এণ্ড ৰাণৰ ঘটনা। জবিলাসী বাহনেৰে এগৰাকী যুৱতীক মহতিয়াই হত্যা কৰা হৈছে। হোটেলৰ বাহিৰত বাহনেৰে মহতিয়ালে যুৱতীগৰাকীক, যুৱতীগৰাকীৰ মৃত্যু ঘটিছে। মৃত যুৱতীগৰাকী মধ্যপ্ৰদেশৰ উমা কাৰ্তি। মালভিয়া নগৰৰ গিৰিধৰ মাৰ্গত এই ভয়ংকৰ ঘটনাটো। যুৱতীক মহতিয়াই পলাইছিল উদণ্ড যুৱকে। অভিযুক্ত মংগেশ আৰোৰা গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে আৰক্ষীয়ে। কিন্তু এই গোটেই ঘটনাটোক লৈ যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে। आरोपी जो है इस मुकदमे का मंगेश अरोड़ा, वो उसकी गर्लफ्रेंड के साथ नीचे मिला, शराब पी रहा था तो काफ़ी देर तक बैठा बैठा घूरता रहा। तो घूरने पर मैंने उसको टोका, भाई हमको क्यों घूर रहा है? तो उसने मेरी जो साथ आई हुई महिला है उस पर अभद्र टिप्पणी की। उसके बाद बात बढ़ती गई और गाली गलौज तक आ गई। फिर उसके बाद इनका आपस में एक दूसरे से अलग होने के बाद सुबह 5:15 बजे जब ये बाहर निकल रहे जाने के लिए होटल से, तो वो जो कमेंटबाजी हो रही थी वो लड़ाई में बदल गई। तो मंगेश अरोड़ा ने बेसबॉल का बल्ला निकाल करके जो राइड उन्होंने मंगाई थी परिवादी ने और उस उमा सुथार महिला जो मृतक है हमारी, उस पर जाके अटैक किया। लोगों ने बचाया है, वीडियो में साफ दिख रहा है। उसके बावजूद वो काफ़ी नशे में तो था ही, क्योंकि शराब पी रहा था परिवादी द्वारा, ये FIR भी दी है। उसके बाद वो काफ़ी मतलब गुस्से में आकर के उसने अपनी गाड़ी में जाकर, जो एंडीवर गाड़ी थी,
बैठ के एकदम से गाड़ी को इनके ऊपर चढ़ा दिया, तो परिवादी तो साइड में छिटक गया और जो महिला जो मृतक महिला है वो उसके नीचे आ गई, तो उसको वहाँ पे घायल हो गई बुरी तरह से और उसको फुट्स हॉस्पिटल में ले गए जहाँ मृत घोषित कर दिया। यार होते विदाई लम, नमस्कार।